নমস্কাৰ সকলোলৈ প্ৰীতি আৰু সম্ভাষণ জনাই পাঠ কৰিবলৈ লৈছোঁ বৈদ্যুজ্য বৰুৱাদেৱ ডাঙৰীয়াৰ উপন্যাস এক এগুণ এক। সদ্যহতে শংকৰ সেইখন হোটেলতে আছে। হোটেলত থকা খোৱা খৰচ সকলো বহন কৰিব কাকতিয়ে। চাকৰিত জইন কৰাৰ লগে লগে কিছু সা সুবিধাৰে তাক থাকিবলৈ এটা সৰু দিব শনিন কাকতিয়ে। কিন্তু প্ৰথমে তাৰ কাম হ'ল কাকতিৰ আঁঠুৰ হৈ থকা চিনেমাখন সম্পূৰ্ণ কৰা। কাকতিৰ কথামতে শংকৰে ক্লিন শ্বেপ কৰি চুলিকোচা অভিনেতা শংকৰৰ ষ্টাইলত কাটি লৈছে। এতিয়া আচল শংকৰ নকল শংকৰক ধৰা পেলোৱাৰ কাৰো সাধ্য নাই। আজি তাৰ শ্বুটিং আৰম্ভ হোৱাৰ কথা, গতিকে সি সাজু হৈ আছে। কাকতি খুদ নিজেই আহিব তাক নিবলৈ। শংকৰে ৰুমটোৰ ভিতৰতে পাইচাৰি কৰি আছিল। বুকুখন তাৰ দূৰ দূৰ কঁপি আছে। তাৰ কাৰণে চিনেমাত অভিনয় কৰাটো এটা অকল্পনীয় কথা। আজিলৈকে সি আঙুলিৰ মূৰত গণিব পৰাকৈ চিনেমা চাইছে, তাকো এখনো শেষলৈকে চোৱা মনত নপৰে। কোনো আগ্ৰহ নাই তাৰ চিনেমা নাটক এইবোৰৰ প্ৰতি। পিছে এইবাৰ সি অনিচ্ছা স্বত্বেও ৰাজি হৈছে, কাৰণ তাৰ বিনিময়ত সি এটা চাকৰি পাব। সি কৈ দিছে কাকতিক, কিবা ভুলচুল হ'লে কিন্তু তাৰ ৰিস্ক নাই। এনেতে বাহিৰৰ দুৱাৰত টুকৰ পৰিল। শংকৰে দুৱাৰখন খুলি দিলে। ছাৰ, আপোনাক বিচাৰি প্ৰডিউচাৰ চাহাব আহিছে, বয়টোৱে শংকৰক ক'লে। শংকৰ লৰালৰিকৈ তললৈ নামি আহিল। ছাৰ, মোকো চান্স এটা দিব পাৰিবনে? ডেন্সত মই উস্তাদ আৰু এক্টিঙো মই ভাল কৰিম বুলি বিশ্বাস আছে। ছাৰ চাব, কিন্তু লাইফত আপোনাক নাপাহৰোঁ, আপোনাক লগ কৰিম। কিন্তু ল'ৰাটোৱে শংকৰৰ পিছে পিছে কিবাকিবি কৈ আহি আছিল। শংকৰে চাম বাৰু বুলি কোৱাতহে সি আঁতৰিল। কাকতি তলতে ৰৈ আছিল। অহ চ' নাইচ, একদম পিয়'ৰ শংকৰ, বলা বলা, কাকতিয়ে চিঞৰি উঠিল। বাহিৰত কাকতিৰ দীঘল বিলাসী কাৰখন ৰৈ আছিল। সিহঁত দুই গাড়ীত বহাৰ লগে লগে দ্ৰুতগতিত গাড়ী আগবাঢ়িল আগলৈ।